নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোকে মোৰ এই চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আপোনালোকক মই ইউটিউব ভিডিঅ'ৰ জৰিয়তে আই টি বি পি ৰিকুৱাৰমেণ্ট 2022ৰ সমগ্ৰ বিৱৰণ দিবলৈ চেষ্টা কৰিম। এজ ৰিলেক্সেশ্যন, সকলোৰে ফিজবিলাক বেলেগ বেলেগ, চ' ফিজবিলাকো কৈ দিম। আপোনালোকৰ এইটো পদৰ বাবে আবেদন কৰিবলৈ যি পদৰ নাম আছে, পদৰ নাম আপোনালোকক আগতেই জনাই দিছোঁ। হেড কনষ্টেবলৰ পদ হয়, টোটেল পদৰ সংখ্যা 248টা আছে, আৰু আহোঁতে আপোনালোকৰ 10+2 অৰ্থাৎ 12 পাছ বিচাৰিছে। ল'ৰা ছোৱালী সকলোৱে আবেদন কৰিব পাৰিব। চ' এইটো ভিডিঅ'ত আপোনালোকে শেষলৈ যাব, বেছি দীঘলীয়া নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। তাৰে আগতে এটি সৰু ৰিকুৱেষ্ট, যদিহে এই চেনেলটো আপোনালোকে বৰ্তমানলৈ ছাবস্ক্ৰাইব কৰা নাই, এনেকুৱা ধৰণৰ এডুকেশ্যনেল আপডেট পাবলৈ বা জব আপডেটছ পাবলৈ এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তাৰপিছতে আগলৈ আহিবলগীয়া প্ৰতিটো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে সময়ে সময়ে পাই থাকে। তাৰে আগতে আপোনালোকক মই এইটো ভিডিঅ'ত যিখিনি ডিছক্ৰিপশ্যন আছে, ডিছক্ৰিপশ্যনত বক্সত আপোনালোকে এইটো লিংক পাই যাব। চ' আপোনালোকে তাৰে পৰা গৈ ডাইৰেক্টলি চেকআউট কৰিব পাৰিব। ইয়াৰ আপোনালোকে দেখিবলৈ পাইছে যে আই টি বি পি ৰিকুৱাৰমেণ্ট 2022 in 2248 ভেকেঞ্চিজ আছে। টোটেল পদৰ সংখ্যা ক'বলৈ গ'লে 248টা পদ আছে, আৰু অল ইণ্ডিয়া লেভেলৰ জব হয় এইটো। অল ইণ্ডিয়াৰ যিকোনো কাণ্ট্ৰিৰ পৰা আপোনালোকে আবেদন কৰিব পাৰিব। ইয়াৰ ছিলেকশ্যন প্ৰচেছ, অল আডাৰ্ছ, যিটো এটা থুলমূলীয়া ভিডিঅ' মই পাছত বনাই দিম। চ' চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিলে আগন্তুক আহিবলগীয়া যিটো ভিডিঅ' তাৰ আপোনালোকে পাই যাব। চ' আশা কৰিলোঁ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব, আপোনালৈ বেনিফিট হ'ব। চ' ইয়াত আপোনালোকে দেখিবলৈ পাইছে যে আই টি বি পি ৰিকুৱাৰমেণ্ট 2022 মিনিষ্ট্ৰি অফ হেড ডিপাৰ্টমেণ্ট আই টি বি পি কনিষ্টেবল ইন 2228 ভেকেঞ্চিজ হয়। চ' ইয়াত আপোনালোকে ডেছক্ৰিপশ্যন দিয়ে আপোনালোকক মই লাষ্ট ডেটটো কৈ দিওঁ যে জুলাই মাহৰ 7 তাৰিখ, 2022 বৰ্ষৰ জুলাই মাহৰ 7 তাৰিখ ইয়াৰ লাষ্ট ডেট হয়। চ' তাৰে আগে আগে আপোনালোকে আবেদন কৰি ল'ব। ইয়াত আপোনালোকে দেখিবলৈ পাইছে যে আই টি বি পি ৰিকুৱাৰমেণ্ট 2022 হেড কনষ্টেবল 158 ভেকেঞ্চিজ হয় টোটেল। চ' ইয়াৰে 135 ভেকেঞ্চিজ মেলৰ কাৰণে হয়, ইয়াৰে ইউ আৰৰ কাৰণে আছে 55টা, এছ চিৰ কাৰণে 22টা, এছ টিৰ কাৰণে 20টা, আৰু ও বি চিৰ কাৰণে 22টা, আৰু ই ডব্লিউ এছৰ কাৰণে আছে 14টা। ফিমেল কেণ্ডিডেটছৰ বাবে ইয়াৰ অকনলি 23টা পষ্ট আছে। 23টা পষ্টৰ ভিতৰত আপোনালোকৰ এছ চিৰ কাৰণে আছে 4টা, এছ টিৰ কাৰণে আছে 3টা, ও বি চিৰ কাৰণে আছে 2টা, ই ডব্লিউ এছৰ কাৰণে আছে 23টা। চ' তাৰে ভিতৰত আপোনালোকে আবেদন কৰিব লাগিব। আৰু আপোনালোকক মই লাষ্ট ডেটটো আৰু এবাৰ কৈছোঁ, 7/7/2022 অৰ্থাৎ জুন মাহৰ 7 তাৰিখ ইয়াৰ লাষ্ট ডেট। চ' তাৰে আগে আগে আপোনালোকে আবেদন কৰি ল'ব। এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ কথা ক'বলৈ গ'লে, এডুকেশ্যনেল কোৱালিফিকেশ্যন মিনিমাম 12 পাছ বিচাৰিছে। হেড কনষ্টেবল আপোনালোকৰ যি পদ আছে, ইয়াৰ পদ অল ইণ্ডিয়াছ ভেকেঞ্চিজ হয়, আৰু হেড কনষ্টেবলৰ কাৰণে টোটেলি 74 ভেকেঞ্চিজ আছে। চ' এই 74টা ভেকেঞ্চিজ হেড কনষ্টেবলৰ আই টি বি পিৰ আণ্ডাৰতে পৰিব। আৰু ইয়াৰ আপোনালোকৰ দৰমহাৰ কথা ক'বলৈ গ'লে 25,000ৰ পৰা 61,000 টকাৰ ভিতৰত আপোনালোকৰ দৰমহা হ'ব, আৰু এডুকেশ্যনেল কোৱালিফিকেশ্যন মিনিমাম আপোনালোকৰ 12 পাছ বিচাৰিছে। এপ্লিকেশ্যন ফিজৰ কথা ক'বলৈ গ'লে, এপ্লিকেশ্যন ফিজ আপোনালোকৰ ও বি চি, ইউ আৰ আৰু ও বি চি, ইউ আৰ আৰু জেনেৰেলৰ 100 টকা হ'ব। বাকী কেটেগৰীবিলাকৰ এপ্লিকেশ্যন ফিজ নাই, অৰ্থাৎ পে' কৰিব নালাগে। চ' ইয়াত আপোনালোকে এপ্লিকেশ্যন ফিজ যি প্ৰচেছ আছে, প্ৰচেছটো আপোনালোকক মই পাছত এটা ভিডিঅ'ত জনাই দিম। চ' তাৰে আগে যদি আপোনালোকে সেইটো ভিডিঅ' বিচাৰে, এই চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব। আৰু লাষ্ট ডেটটো আকৌ এবাৰ কৈছোঁ, 7 তাৰিখ, জুলাই মাহৰ 7 তাৰিখ ইয়াৰ লাষ্ট ডেট। চ' তাৰে আগে আগে আপোনালোকে আবেদন কৰি দিব। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। জয় আৰু।